হাতের প্লা কার প্রবল হটগোল করে ধান সমস্যা নেই উভয় বিজেপি ও কংগ্রেস নারা বাজি করে এগারটা তিরিশ যায় গৃহক মুলতী ঘোষণা করে বাচস্পতি পুঁথরে সাড়ে এগারোটার গৃহকার্য আরম্ভ হয়েছিল গৃহের ধান সংগ্রহ উপরে উত্তর রক্ষিলে মন্ত্রী चलित बर्ष पंचावन दशमिक शून्य मेट्रिक टन धान संग्रह गत वर्ष पैंचाश दशमिक छ एक लक्ष मेट्रिक टन धान संग्रह करा कि पूर्व वर्ष अपेक्षा अधिक से सूचना अधिकना तेज विरोधी प्रबल हट्टोल जो गृह कार्य चली पार्ह चारिटा जाए गृह को मुलतवी रखा अधिक अपडेट पर विधानसभा निकट रू जोड़ी होते आम प्रतिनिधि प्रदीप्त महापात्र प्रदीप्त जोाण मंत्री उत्तर रखिले किंतु विरोधी असंतुष्ट

আৰম্ভ হি অচলাৱস্থা দেখা দে আম্ভৰুৰোধী হট্টগোল আৰ জাৰি ৰখিছিলে কাৰণ চাছীৰ ধান সম্পূৰ্ণ ভাৱে বৰ্তমান সুদ্ধা কি যায় অৰ্থাৎ বিৰোধী যে দাবী ৰখিছিল যে যোনীৰ ধান মণ্ডৰে পঢ়ি ৰোক লাফ হৈ যায় তাক ধান কি যায় সেই ধানক যে পৰ্যন্ত কি যাব নাই চৰকাৰ যে পৰ্যন্ত সম্পূৰ্ণ চাছৰ ধান কি নাহ গৃহৰে গৃহ কাৰ্যৰে সেনে সহযোগ কৰে নাহিছে যে দহটা বেলেগ গৃহ কাৰ্য আৰম্ভ হৈ থাকে মাত্ৰ তি মিনি গৃহ চলাী সময়েৰে যেতিয়া পুনি গৃহ মধ্যভাগ আছিল বিজেপি কংগ্ৰেছৰ যি সদস্য ৰোধী দল সদস্য মানে হট্টগোল আৰখি চাছি ধান কি যাওঁ প্লাকাৰ্ড ধৰিকি বিৰোধ প্ৰদৰ্শন কৰিলে চৰকাৰ বিৰোধী নাৰাবাজি কৰিলে তবে তাক দেখিকি বাচস্পতি হট্টগোল দেখি চাড়ে এঘাৰটা পৰ্যন্ত গৃহকু মুলতবী ৰখি এঘাৰটাৰে যেতিবা পুনি থাকে গৃহ কাৰ্য আৰম্ভ হ'ল তেতিয়াহ'লে সেই হট্টগোল আৰ বিৰোধীকৰ কিন্তু সেই হট্টগোল ভিতৰত যিয়ে ৰৈ আমাৰ খাদ্য যোগান মন্ত্ৰী যিয়ে ৰণেন্দ্ৰ প্ৰতাপ স্বাই ধান কিকুকি তাৰ বত্তি ৰখিছিল গত কালি বাচসতি যিহেতু ৰুিং দি আজি বৃতি ৰখিছিলে তৰ বতি অনুসাৰে আপুনি যা প্ৰথম সূচনা দে এবৰ্ষ

से जहाँ बे सूचना देते कि प्रश्न उठा विरोधी प्रश्न जे बर्तमान सुधा चाषी धान मंडी में पड़ रही जो तो, टोकन मिलता लाभ सही जाइयी अनेक चाषी को टोकन मिल पारिना चाषी बाध्य जो बेपारी रही से बिक्री धान बाध्यो तेना सीधा सड़क विरोधी सरकार को हमला करते चाषी धान सरकार कहीं ना सरकार कहीं कारण अनेक मंडी চাছীকৰ অভিযোগ আছু যে মণ্ডি আমি ধানি গলে মণ্ডিৰে যি অধিকাৰী ৰ এই বাহানা দেখাওক টাৰ্গেট পূৰণ হৈ যায় ধান কিনা যাব নাই তেছি হতাশ হ'ল নিৰাশ হ'ল কিছুদিন পূৰ্বে দেখি ল'লে ধান মণ্ডিৰে আন্দোলন দেখিব ৰাজৰাস্তা ওলাইছিলে আজি বিৰোধী দল মুখ্য বিৰোধী দল বিজেপি পক্ষ ধান মন্দি পৰিদৰ্শন মণ্ডিচল অভিযান চলিছিল এই চবু সত্বে ধান কি যায় পাৰিলা নাই ধান সেই মণ্ডিৰে পকাইকি বছি ৰে শীতকাগৰ মাড় খাইলে সেই পঢ়িকি ৰলে কিন্তু ধান কিনা যায় পাৰিলা নাই কিন্তু এপটে মন্ত্ৰী কওঁ গত বৰ্ষ অপেক্ষা এবাৰ একৈশ প্ৰত্যত অধিক ধান কিছু তাৰপিছত আউ যি ধান চাছি কৰবে কণ যে যদি চৰকাৰ আনিব নাই মাৰ্চ একত্ৰিছ পৰ্যন্ত সময় অঁ কৈছে গোটেই পটে অন্পে চাছীৰ ধান কিু নহয় তো এই বৰ্তমান সেইপাই বিৰোধী গৃহৰে অচলাৱস্থা জাৰি ৰখি গত কালি যোন মুলতবী প্ৰস্তাৱ কংগ্ৰেছ পক্ষু দিয়া যায়কি বৰ্তমান সুদ্ধা

বিক্রি করে পুনা চাষী তাঁর যে বর্ষযাক যে পরিশ্রম রয়েছে অমল ধান অমল করছেন সেই ধান কিপর ভাবে সে সরকারি দর রয়েছে অঠরশো আটষট্ টঙ্কা সর্বনিম্ন সহায়ক মূল্য রয়েছে সেই দর হিসাবে বিক্রি করবে কটনি ছটনি সমস্যা দেখা দিয়েছে এই যে ধান যেভাবে মন্ডি আসলে কটনি ছটনি অভিযোগ আসি তাস্ত যে ধান যে মিলর এবং সরকার বা সরকার মধুচন্দ্রিকা নিয়ে অভিযোগ আসি বিভিন্ন অভিযোগ আসি এবং

গত দুই দিন অচল রয়েছে কোণী কার্য আগেই পারো নাহি। এবং যোগাড় মন্ত্রী উত্তরের মধ্যে সন্তুষ্ট নুতি বিরোধী তাৰপিছত সুদ্ধা বাচস্পতি সৰ্বদলীয় বৈঠক ডাকিবি কোনো নিষ্পত্তি নে নাহি কিন্তু আমি গত দুইদিন আজিৰ স্থিতিক যদি আমি দেখা গৃহ কাৰ্য সম্পূৰ্ণ অচল হৈছোঁ কোৱা যায় পাৰিব কাৰণ গত কালি প্ৰশ্নকা যি প্ৰশ্নকা গৃহ মুলতবী কৰিব বাচতি বাধ্য হৈছিল প্ৰশ্নকা পাৰি নাছিল আজি মাছে সমান স্থিতি আজি প্ৰশ্নকা পাৰি নাহি তেণু এইভাৱ স্থিতিৰে কিপৰিভাৱে যোন মুখ্য সমস্যা উপৰে চৰকাৰ গুৰুত্ব আৰোপ কৰিব ଚାଷୀଙ୍କର ଏବଂ ବିରୋଧୀ ମଧ୍ୟ ଦେଇଛନ୍ତି ଯେ ସାତ ଦିନ ଭିତରେ ଯଦି ସରକାର ଧାନ ନ କିଅନ୍ତି ତେବେ ଆଗକୁ ଆହୁରି ତାଙ୍କର ହଟଗୋଳ ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ପ୍ରଦୀପ୍ତ ପ୍ରଦୀପ୍ତ ମହାପାତ୍ର ସୂଚନା ଦଉଥିଲେ କି ଅଚଳାବସ୍ଥା ବିଧାନସଭାରେ